হুজাইদ রেণুকা দেৱীৰ এখন গ্ৰন্থ উন্মোচন। মণিপুৰী উইমেন লিটাৰেৰী এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন অসমৰ সৌজন্যত দেওবাৰে হুজাই গৌৰনগৰ অৰিজা ইক' ফাৰ্মত ৰেণুকা দেৱীৰ এখনি লেচিং মেৱা নামৰ এখন গ্ৰন্থ উন্মোচন কৰে। প্ৰথমে অসমৰ জাতীয় সংগীতটো মণিপুৰী ভাষাত পৰিৱেশন কৰে। সেই অনুষ্ঠানত কবিতা, পাঠ, গীত, নৃত্যৰে এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠান অনুষ্ঠিত হয়। হুজাই বিধায়ক ৰামকৃষ্ণ ঘোষে গ্ৰন্থখন উন্মোচন কৰে। সভাখনত সভাপতিত্ব কৰে খেলেম্বা শাস্ত্ৰীয়ে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি বৃন্দাৰাণী দেৱী, কুঞ্জবতী দেৱী, নন্দৰাণী দেৱীয়ে ভাষণ প্ৰদান কৰে। লেখিকা ৰেণুকা দেৱীয়ে প্ৰায় 900 গ্ৰন্থ ৰচনা কৰে। বিশিষ্ট ব্যক্তিবৰ্গসকল, মহিলাসকল, মই ৰেণুকা দেৱীক বহুত বছৰৰ পৰা চিনি পাওঁ। আইনৰ যিটো ফিলচফি, আইনৰ যিটো আদৰ্শ, সঁচাকে যিটো চিটি বা টাউনত থাকে তেখেতসকল ভাগ্যৱান, কাৰণ তেখেতসকলৰ জৰিয়তে আমি সন্মান কঢ়িয়াই আনো। আইদৰ নিচিনা মানে যিটো এক্সট্ৰেক্ট উলিয়াই আনে ভাৰতীয় কালচাৰৰ, সেইটো মই খুব কম দেখা পাইছোঁ। বাইদেউ এটা সময়ত গীতাও অনুবাদ কৰি উলিয়াইছিলে মণিপুৰী ভাষাত। এইটো এটা ডাঙৰ মানে ডাঙৰ এটা, মই তেতিয়া ফাৰ্ষ্ট টাইম লগ পাইছিলোঁ বাইদেউ। মই আচৰিত হৈ গৈছোঁ যে মণিপুৰী সমাজত মণিপুৰী ভাষাত গীতা বাইদেউ নিজে অনুবাদ কৰিছে, সেইটো আচৰিত কথা আছিলে তেতিয়াৰ সময়ত। কিন্তু যেতিয়ালৈকে বাইদেউ লাহে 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 মই দেখা পালোঁ, তেতিয়া ফিল কৰিলোঁ এইটো বাইদেউৰ কাৰণে এটা সৰু কথা, নেচাৰেল। আজিৰ কিতাপত দেখিব বিভিন্ন ধৰণৰ সাধুকথা বাইদেউ ধুনীয়াকৈ লিখিছে। এইটো ইণ্ডিয়ান কালচাৰৰ যিটো এচেঞ্চ, এচেঞ্চ মানে মূল কথা, ভিতৰৰ মূল কথাখিনি কেইটামান ষ্টৰীৰ জৰিয়তে বাইদেউ দিছে, শাস্ত্ৰৰ পৰা আৰম্ভ কৰি মই কেইটামান সাধুকথা, যেনে মই
আজিৰ দিনা নতুন বছৰৰ শুভেচ্ছা জাচিছোঁ আৰু লগতে মকৰ সংক্ৰান্তিৰ মই সকলোকে অসমবাসী ৰাইজলৈ মই ধন্যবাদ জাচিছোঁ। আজিৰ দিনা মই লৌচিং মাইৰা মণিপুৰী সাধুকথা বুঢ়িয়াৰ সাধু আজি মই উন্মোচন কৰিছোঁ। সেই উন্মোচনতে মণিপুৰী ৱমেন লিটাৰেৰী এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন তৰফৰ পৰাই প্ৰথম এই গ্ৰন্থখন প্ৰকাশ কৰিছোঁ। বাইদেউ, এই কিতাপখনৰ মূল কাহিনীভাগ কি? হয়, মূল কাহিনীভাগ মই মণিপুৰীৰ পৰা মই অসমীয়ালৈ অলপ অনুবাদ কৰি দিছোঁ। মানুহৰ মূল্য কি আৰু গুৰুৰ ভক্ত, যেনেকৈ আমাৰ বায়েক ভায়েক সকলো সম্বন্ধটো একে হ'ব লাগে, সেই কথাষাৰো আছে তাতেই। আটাইতকৈ ডাঙৰ কোন সেই বিষয়েও আছে, আৰু প্ৰকৃত বন্ধু কি আৰু পুতনা ৰাক্ষ কি, তিনি বন্ধুৰ মাজতে সন্মিলনটো এই পাতো আছে, আৰু স্বাস্থ্য ভালেই থাকিলে সকলো সম্পদ এই বিষয়েও আছে। প্ৰভু ভক্তৰ কুকুৰ এই কাহিনীটিও আছে, আৰু ৰজা আৰু বুদ্ধিয়ক ল'ৰা সেই বিষয়েও আছে, আৰু দুখীয়া ল'ৰা ইত্যাদিও আছে। বাৰু, আপুনি গ্ৰন্থ উন্মোচন কৰি আছে, মুঠতে আপুনি সৰ্বমুঠ কিমানখন গ্ৰন্থ উন্মোচন কৰিছে? হয়, মই সৰ্বমুঠ 7খন গ্ৰন্থ মই প্ৰকাশ কৰিছোঁ। গ্ৰন্থকেইখনৰ নাম জনাব নেকি? হয়, মই প্ৰথমতে মণিপুৰী কবিতা পাঠ জামলবি থাময় নিৰ্মল হৃদয়, আৰু 2 নম্বৰত মহাকবি কালিদাস সংস্কৃতৰ পৰা অসমীয়ালৈ শ্ৰীমদ ভাগৱত গীতা, সংস্কৃতৰ পৰা মণিপুৰীলৈ শ্ৰীমদ ভাগৱত গীতা গ্ৰন্থ আমাৰ হিন্দু ধৰ্মৰ গ্ৰন্থ, আৰু লগতে জীৱনৰ ৰং কবিতা কিতাপ অসমীয়াতে মই প্ৰকাশ কৰিছোঁ, আৰু লগতে আমাৰ ভাৰতীয় বীৰাংগনাসকলৰ কাহিনী চমু কাহিনী জ্যোতিৰ্ময়ী এই গ্ৰন্থখনো মই প্ৰকাশ কৰিছোঁ। লগতে আজিৰ শুভদিনত লৌচিং মাইৰা বুঢ়িয়াৰ সাধু এই গ্ৰন্থখনো মই প্ৰকাশ কৰিছোঁ। বাইদেউ, এটা কথা সুধিব বিচাৰিছোঁ যে আপুনি কিতাপ উন্মোচন কৰি আছে বা লিখি আছে, আপুনি কি বিষয়বস্তুৰ ওপৰত আপুনি ভিত্তি কৰি পেলাই এই গ্ৰন্থবোৰ উন্মোচন কৰে? মই বিষয়বস্তু মানে মই সাহিত্য বোলা বস্তু মই ভাল পাওঁ, সেই সাহিত্যতে মানে ভিতৰত মধুৰ ৰহস্য সোমাই আছে বুলি মই ভাবোঁ। সকলোৱে যাতে সাহিত্যপ্ৰেমী হৈ মানে জ্ঞান আহৰণ কৰে, এই জ্ঞানটোৰ ওপৰতে মই ভিত্তি কৰিছোঁ। আপুনি ৰাইজৰ পৰা কেনেধৰণৰ সমাদৰ লাভ কৰিছে? মই নথৈ আনন্দিত ৰাইজৰ পৰা, মই সুখী, মই এনেকৈ যে ৰাইজৰ পৰা যে সঁহাৰি পাম মই কেতিয়াও ভবা নাই। আজি মই সকলোকে মোৰ চিৰঋণী বুলি মই ধৰি লৈছোঁ। ঠিক আছে।